এইটো বিটেলৰ ক্ৰছ হয় হয় এইটো F2 ন আৰু F মাকজনী F1 আছিল হয় হয় মাক এইজনী ন মাকজনী এজনী আছিল এইটো লোকেল চাগে নহয় জানো এইটো নহয় এইটো F2 ন F2 এইটো বেছি দিন হোৱা নাই দুমাহ আপুনি দেখিলে গম পাব ইয়াৰ কাণটো দেখিছে নহয় তো এইটো খাহী নহয় জানো এইটো খাহী এইটো বিক্ৰী কৰিবৰ কাৰণে উপযুক্ত হৈছে এইটো ব্ৰিডাৰ হিচাপে ৰাখিছে হয় এইটো কি হয় এইটো আপোনাৰ চিৰহী ক্ৰছ হয় হয় F1 নহয় ক্ৰছ আপুনি মুখ্যতঃ মানে চিৰহী ক্ৰছ আৰু আপোনাৰ থলুৱা আৰু আপোনাৰ হেৰি বিটেলৰ ক্ৰছটো F2 আৰু F1 আছে নহয় জানো আৰু এই ছাগলীজনীৰ পৰাই তেখেতে আজিৰ ডেটত এজন সফল অভিজ্ঞতা সম্পন্ন তথা বেলেগক উপদেশ দিব পৰা এজন ছাগলী পালক হৈ উঠিছে ছাগলী ফাৰ্মৰ লগত মোৰ প্ৰায় 5 বছৰ হ'ল 5 বছৰ ধৰি মই ছাগলীৰ লগত জড়িত তো লোকেল ছাগলী কিয় পালন কৰিবৰ কাৰণে আপুনি আগ্ৰহী আমাৰ চাহিদাটো লোকেল ছাগলী বেছি আছে হয় আপোনাৰ বছৰত দুবাৰ পোৱালি দিয়ে ছমাহত দুটাকৈ পোৱালি পালেও বছৰত 4টা পোৱালি পোৱা যায় প্ৰফিটটো লোকেল ছাগলীত বেছি আছে মোৰ ব্লেক বেংগল আৰু আপোনাৰ আছাম হিলগটতে আছিলে আছামটো অসমীয়া থলুৱা ছাগলীত বেছি চাহিদা আছে ব্লেক বেংগল আছেনে আপোনাৰ তাত ব্লেক বেংগল আছে হয় আছে নহয় জানো এইখিনি প্ৰায় ব্লেক বেংগলে খাহী আছে মোৰ ডাঙৰ ডাঙৰ খাহী ব্লেক বেংগলতে আছে হয় এইটো এটা হয় ইফালে আছে ইফালে মই খৰচাটো কমাবৰ কাৰণে মোৰ প্ৰায় 1 বিঘা মাটি মই ফেঞ্চিং দি পেলাই মই হেৰি কৰি লৈছোঁ ভেটা দি লৈছোঁ ইয়াত ছাগলীখিনি উলিয়াই আনিলে সিহঁতৰ এটা এক্সাৰচাইজো হ'ল তো মই ভাল পাইছোঁ যেনে এইজনী ছাগলী 4.5 মাহমান হৈছে কিন্তু ধুনীয়া গ্ৰথ এইজনী ছাগলী আৰু এই এনেকুৱা মোৰ 5টা খাচী আছে এতিয়া ইয়াত মূল্য কিমান মান নিৰ্ধাৰণ কৰিছে ধৰক মিনিমাম 15,000 পৰা 18,000 ভিতৰত মই বিক্ৰী কৰিম খলিহৈ ভিজাই থওঁ খলিহৈ দি দিওঁ খলিহৈটো দিলে কি হয় ছাগলীটো দিলে ছাগলী এতিয়া ঠাণ্ডা দিনত চৰ্দি কাহ এইবিলাক হয় গাটো সিহঁতৰ গৰম হৈ থাকে মুখ্যতঃ পিপিয়া বেমাৰটোৱে মেইন এতিয়া মই আৰু এটা কথা কৈ থওঁ ছাগলীখিনি আচলতে ছাগলীখিনি প্ৰতিপাল যত্ন লোৱাৰ ক্ষেত্ৰত ইয়াত মোৰ মিছেছৰ অৱদান যথেষ্ট আছে নিশ্চয় বেছিখিনি ছাগলী পালনৰ লগত জড়িত হয় আপুনি কেনেকুৱা ধৰণৰ উপাৰ্জন কেনেকুৱা ছাগলী চাওক ছাগলী পালন কৰি উপাৰ্জনটো বহুতে নাই বুলি কয় বা ক'ব বিচাৰে কিছুমানে বহুতে লছ হ'ল বুলি ক'ব বিচাৰে ছাগলী ফাৰ্ম কৰি মোৰ বহুত লছ হ'ল কিন্তু মই এইটো ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে ছাগলী পালন কৰি আচলতে লছ নহয় যদি ছাগলীখিনিক যদি ভালকৈ ৰাখিব পৰা যায় যদি ছাগলী পুহি ছাগলীখিনিৰ প্ৰতি যত্নই নলয় তেতিয়াতো ছাগলীৰ ক্ষেত্ৰত লছ হ'বই যদি আচলতে চাকৰি বুলি নিবনুৱাসকল ঘূৰি ফুৰি বহুত হাবাথুৰি খায় আজিকালি চাকৰি পোৱাটো ইমান সহজ কথা নহয় যদি নিবনুৱাসকলে চাকৰি আশা বাদ দি যদি এনেকুৱা ফাৰ্মিং ছেক্টৰত আহে ছাগলীয়ে হওক অকল ছাগলী বুলিয়ে নহয় যিকোনো ফাৰ্মিং কাম কৰিব গ'লে আপোনাৰ লাভ নথকা নহয় লাভ থাকিব গতিকে নিবনুৱাসকলক মই আগবাঢ়ি আহিবলৈ মই আহ্বান জনাইছোঁ ইয়াতে ৰাখে ইয়াতে মানে চাৰিওফালে আপুনি হেৰি দি দিছে আৰু ইয়াতে মাইকী ছাগলীখিনি থৈ দিয়ে ন মতা ছাগলী থোৱা আছে মুখ্য চাংঘৰ বাঁহেৰে বনাইছে খুব ধুনীয়াকৈ বনাইছে আৰু ইয়াতে কি ৰাখে দাদা ইয়াতে দুজনী গাভিনী ছাগলী থাকে গাভিনী নহয় যে F2 ছাগলী যি দুজনী আছে সিহঁতে বস্তা পাৰি দিওঁ ঠাণ্ডাৰ কাৰণে ইয়াতে মোৰ এই ঘৰটো বনাওঁতে আপোনাৰ হাজিৰা বাঁহ মোৰ ঘৰৰে আছিলে হাজিৰা মিলাই প্ৰায় 15,000 টকা খৰচ হৈছিল 15,000 টকা খৰচ হৈছিল ন আপোনাৰ ভিডিঅ'ত মই পাই থাকোঁ আপোনাৰ এটা মেচিন আৰু এই মেচিনটোৰ যোগেদি আপুনি ছাগলীৰ খাদ্য তৈয়াৰ কৰে এইটো আপোনাৰ অনলাইনত অনা হৈছিলে মেচিনটো সৰু সৰু টুকুৰা হৈ ওলাই যিহেতু নেপিয়াৰ ঠাইবিলাক খাব নোৱাৰে ছাগলীয়ে আচলতে খেৰো কাটিব পাৰি কাৰণ মই ছাগলীক খেৰ খুৱাই অভ্যাস কৰা আছে মোৰ ছাগলীয়ে খেৰো খায় আপোনাৰ চিৰহী ক্ৰছ হয় F1 খৰচ পৰিছিলে প্ৰায় 22,000 টকা মোৰ নাম শ্ৰী নিৰুত কুমাৰ নাথ গাঁও কমাৰ চুবুৰী ঠেলামৰা স্বত্বাধিকাৰী বৰ্তমান আপুনি এই ছাগলী ফাৰ্মৰ লগত জড়িত হৈ আছে কিমান বছৰ ধৰি আপুনি জড়িত হৈ আছে ছাগলী ফাৰ্মৰ লগত মোৰ প্ৰায় 5 বছৰ হ'ল 5 বছৰ ধৰি মই ছাগলীৰ লগত জড়িত ফাৰ্ম হিচাপে মই প্ৰায় 3 বছৰমানৰ পৰা ফাৰ্ম হিচাপে ষ্টাৰ্ট কৰিছোঁ আৰু মোৰ প্ৰথম এজনী ছাগলীৰ পৰা মই ষ্টাৰ্ট কৰিছিলোঁ মই এজনী ছাগলীৰ পৰা এতিয়া প্ৰায় 35টা ছাগলী
এতিয়া 35টা হৈছে। হয়, হয়। 5 বছৰ হৈছে আপুনি এই মানে ছাগলী পালন মানে 40টা আছিলে, মই 5টাই কেইদিনমান আগত বিক্ৰী কৰিছোঁ। আপুনি থলুৱা ছাগলীৰ ওপৰত বেছি গুৰুত্ব দিছে নহয় জানো? হয়, হয়। তো থলুৱা ছাগলীটো কিয় গুৰুত্ব দিছে? আমাৰ যিসকল পালকে দেখিছোঁ যে বিটেল বা চিৰহী বা যমুনাপাৰী ইত্যাদি ছাগলী গ্ৰহণ কৰি আছে বা পালি আছে, F2 বা F1ৰ বাহিৰে বাকীখিনি গোটেইখিনি আপোনাৰ লোকেল ছাগলী। তো লোকেল ছাগলী কিয় পালন কৰিবৰ কাৰণে আপুনি আগ্ৰহী? মই আচলতে বাহিৰা ছাগলীৰ ওপৰত মোৰ ইমান হেৰি নাই, কিন্তু মই লোকেল ছাগলীখিনি মই ভাল পাইছোঁ। আমাৰ চাহিদাটো লোকেল ছাগলী বেছি আছে। হয়। লোকেল ছাগলীখিনি আপোনাৰ বছৰত দুবাৰ পোৱালি দিয়ে, ছমাহৰ পিছে পোৱালি দিয়ে। ছমাহত 2টাকৈ পোৱালি পালেও বছৰত 4টা পোৱালি পোৱা যায়। প্ৰফিটটো লোকেল ছাগলীত বেছি আছে। মোৰ ব্লেক বেংগল আৰু আপোনাৰ আছাম হিলগটতে আছিলে। আছাম হিলগটৰ বৰ্তমান আমাৰ থলুৱা ছাগলীত বেছি চাহিদা আছে। যিসকল পালক আছে তেওঁলোকে নিবলৈ আগ্ৰহ কৰে নহয় জানো থলুৱা ছাগলী? হয়, তেওঁলোকে নিবলৈ আগ্ৰহ কৰে আৰু বাহিৰা বিডাৰৰ বিক্ৰীটোহে বেছি হয়, কিন্তু মাংস হিচাপত ইমান এটা বিক্ৰী নিবিচাৰে কাষ্টমাৰে। সেইকাৰণে বেপাৰীবিলাকেও অলপ টান পায় নিবলৈ। এতিয়া ব্লেক বেংগল আছেনে আপোনাৰ তাত? ব্লেক বেংগল আছে, আছে নহয় জানো? এইখিনি প্ৰায় ব্লেক বেংগলে। খাহী আছে মোৰ, ডাঙৰ খাহী ব্লেক বেংগলতে আছে। এইটো এটা, সিফালে আছে, এইফালে। অভিজ্ঞতা সম্পন্ন এজন আপুনি পালক, ছাগলী পালক। হয়, কেনেকৈ কৰিছে অকণমান আমাৰ পালকসকলৰ কাৰণে অলপ সুবিধা হোৱাকৈ আপুনি অলপ কওকচোন। হয়, আচলতে ছাগলীখিনিক আমি বান্ধত ৰাখিব নোৱাৰোঁ। বান্ধত ৰাখিব পাৰিলেও খৰচাটো বেছি হয়। মই খৰচাটো কমাবৰ কাৰণে মোৰ প্ৰায় 1 বিঘা মাটি মই ফেঞ্চিং দি পেলাই মই হেৰি কৰি লৈছোঁ, ভেটা দি লৈছোঁ। ইয়াত ছাগলীখিনি উলিয়াই আনিলে সিহঁতৰ এটা এক্সাৰচাইজো হ'ল। ঘৰত বান্ধত থাকিলে মানে সিহঁতে বেছি দিন যদি বান্ধত থাকে কোনো এক্সাৰচাইজ নহয়, বেমাৰ আজাৰে এটেক কৰে। কিন্তু ইয়াত থাকিলে সিহঁতৰ এক্সাৰচাইজটো বেছি হয়, ঘূৰা ফুৰা কৰিব পাৰে আৰু ইচ্ছামতে খাব পাৰে। আৰু এই পথাৰখন যেতিয়া মুকলি হ'ব তেতিয়া পথাৰত মই লৈ যাওঁ, ধুনীয়াকৈ পথাৰত দৌৰা দৌৰিকৈ খাই ফুৰে, পেটো ভৰে, খৰচাটোও কম হয় বহুত। সেইকাৰণে মই এই ব্যৱস্থাটো কৰিছোঁ। আমাৰ অসমীয়া যিটো থলুৱা ছাগলীয়ে এবছৰত দুবাৰকৈ সিহঁতে পোৱালি জন্ম দিয়ে। এতিয়া আপোনাৰ এই F2 বা F1 যিখিনি আছে তাৰ বিষয়ে অলপ কওকচোন, কেনেকুৱা প্ৰডাকশ্যনটো উৎপাদন কেনেকুৱা? মই এইবাৰ F1 এইটো কাৰণতে মই ক্ৰছ কৰাইছোঁ। বিটেল আৰু চিৰহীৰ লগত ক্ৰছ আছে মোৰ কেইবাটাও। সিহঁতৰ মানে গ্ৰ'থটো ভাল কাৰণে মই পৰীক্ষামূলকভাৱে কৰাই চাইছিলোঁ। পৰীক্ষামূলকভাৱে কৰাওঁতে মই গ্ৰ'থটো মই ভাল পাইছোঁ। যেনে এইজনী ছাগলী 4 মাহমান হৈছে, কিন্তু ধুনীয়া গ্ৰ'থ এইজনী ছাগলী। আৰু এই 5 মাহৰ ছাগলী আমাৰ লোকেল ছাগলী যিটো গ্ৰ'থ হ'ব, ক্ৰছ ছাগলীটো তাতকৈ বেছি গ্ৰ'থ হ'ব। গ্ৰ'থটো বেছি হয়। বাঢ়ন ক্ষমতাটো সেইটো কাৰণে প্ৰফিটটো সেইকাৰণে যথেষ্ট বাঢ়ি যায় লোকেলতকৈ। হয়। খাচীটো আপোনাৰ 1.5 বছৰ 2 বছৰ পুহিলে মিনিমাম বিক্ৰী কৰিব পৰা হৈ যায়। মোৰ এইটো খাচী এনেকুৱা মোৰ 5টা খাচী আছে এতিয়া ইয়াত। মোৰ প্ৰায় 2 বছৰ হৈছে এইটো খাচী। এইবিলাক বিক্ৰী কৰিবৰ কাৰণে ৰাখিছে নহয় জানো? মূল্য কিমান মান আপুনি নিৰ্ধাৰণ কৰিছে ধৰক? মিনিমাম 15,000 পৰা 18,000ৰ ভিতৰত মই বিক্ৰী কৰিম। কিমান কেজি হ'ব পাৰে এইটো এটা ছাগলী? মাংস হিচাপত আপোনাৰ 25 কেজি মিনিমাম আহিব মাংস। হয়, কিন্তু ৱেট আছে মোৰ 45 কেজি ৱেট আছে। 45 কেজি ৱেট আছে। মোৰ এনেকুৱা খাচী বৰ্তমান 5টা আছে। গোটেইকেইটা বিক্ৰী উপযুক্ত হৈছে? বিক্ৰী উপযুক্ত হৈ আছে। আৰু ইয়াতকৈ অলপ সৰু পিছৰ বেষ্টৰ আপোনাৰ 7টা আছে। তাৰমানে সেইখিনি আৰু 6 মাহৰ পিছত বিক্ৰী কৰিবলৈ উপযুক্ত। শোণিতপুৰ গোট ফাৰ্মৰ লগত যোগাযোগ কৰিলে হ'ল। তেখেতৰ উপযুক্তভাৱে বিক্ৰী কৰিব পৰা আমাৰ খাহী ছাগল আছে 5টা, আৰু তেওঁলোকৰ লগত আপোনালোকে অলপমান কথা পাতি আপোনালোকে নিশ্চিতভাৱে খাহী ছাগলীখিনি আপোনালোকে লৈ ল'ব পাৰিব। আপুনি এতিয়া কেনেকুৱা ধৰণৰ খাদ্য আপুনি এই ছাগলীবিলাকক খুৱাই ধৰক? আমাৰ থলুৱা ছাগলীখিনিক ৰাতিপুৱা সময়ত মই হেৰি দিওঁ, পাত দিওঁ। ৰাতিপুৱা পাত দিয়াৰ পিছত সিহঁতক পানী খুৱাওঁ। পানীৰ লগত গুড়ৰ পানী অলপ মিলাই চাপৰ অলপ দি দিয়াৰ পিছত সিহঁতে পানী ধুনীয়াকৈ খায়। পানী খোৱাৰ পিছত মই প্ৰায় 2টামান বজাত, 1:30-2টামান বজাত চাউল সিজাই ভাতৰ টাইপত বনাই লৈ পেলাই চাপৰ মাকৈ এনেকৈ মিক্স কৰি পেলাই মই এটা মিক্সাৰ বনাই পেলাই তাত মিনাৰেল মিক্সাৰ, কেলচিয়াম এইবিলাক দি দিওঁ। আৰু এতিয়া ঠাণ্ডা দিন আহিছে যিহেতু তাত অলপ মই খলিহৈ ভিজাই থওঁ, খলিহৈ দি দিওঁ। খলিহৈটো দিলে কি হয়? ছাগলীটো দিলে ছাগলী এতিয়া ঠাণ্ডা দিনত চৰ্দি কাহ এইবিলাক হয়, গাটো সিহঁতৰ গৰম হৈ থাকে। খলিহৈটোৱে মানে মিঠাতেলৰ যিটো হেৰি থাকে আৰু গাটো গৰম হৈ থাকে, গতিকে খলিহৈ দিলে সিহঁতৰ মানে সেই চৰ্দি কাহৰ পৰা অকণমান উপশম পায়। মই সিহঁতক ৰাখিবৰ কাৰণে মই এটা চাংঘৰ বনাইছোঁ।
আপোনাৰ 3.5 ফুট ওখ চাংঘৰ বনোৱা আছে। চাংঘৰত মই গোটেই ছাগলীখিনি ৰাখোঁ। গোটেইখিনি মই ৰাখিব নোৱাৰোঁ, চাংঘৰটো মোৰ যিহেতু অলপ সৰু আছে। গোটেই মতা ছাগলীখিনি মই চাংঘৰত ৰাখোঁ আৰু মাইকী ছাগলীখিনি যিখিনি গাভিনী ছাগলী সেইখিনি এক্সট্ৰা এটা বেলেগ চাংঘৰ, তাতকৈ অকণমান চাপৰ চাংঘৰ এটা আছে। কেনেকুৱা ধৰণৰ বেমাৰ ছাগলীৰ হ'ব পাৰে বা ইয়াৰ কেনেধৰণৰ প্ৰতিৰোধী ক্ষমতা বঢ়াবৰ কাৰণে বা প্ৰতিষেধক কেনেকুৱা ধৰণৰ ল'ব লাগিব, কেনেকুৱা ধৰণৰ বেমাৰত ইহঁতে আক্ৰান্ত হয়, অলপ জনাই দিব। আচলতে ছাগলীৰ মুখ্যতঃ পিপিআৰ বেমাৰটোৱে মেইন। ছাগলীক আপোনাৰ পিপিআৰৰ ভেকচিন দিলে ছাগলী পিপিআৰ বেমাৰৰ পৰা ৰক্ষা পৰে। লগতে ইটি আছে, ইটি এফএমডিটো আপোনাৰ এফএমডি ভেকচিনটো দিয়া প্ৰয়োজন, ইটিটোও দিয়াৰ প্ৰয়োজন আছে। ইটি এফএমডি আৰু পিপিআৰ ভেকচিন যদি দিয়া হয় তেতিয়াহ'লে ছাগলী নিশ্চিত বেমাৰৰ পৰা ৰক্ষা পাব। এতিয়া জন্মৰ কিমান দিনৰ পিছত এইটো প্ৰতিষেধক দিব লাগে? 3 মাহৰ পিছতে পিপিআৰ ভেকচিনটো আপুনি নিজে প্ৰতিষেধক দিয়ে নে আমাৰ ভেটেনেৰী ডক্টৰ এনেকৈ আহে? ডক্টৰ আহে, হয়, ডক্টৰ নিজে। ছাগলী জন্মৰ আগৰ পৰাই আচলতে গাভিনী অৱস্থাৰ পৰাই সিহঁতক প্ৰতিপাল কৰিব লাগে আৰু জন্মৰ পিছত যাতে ছাগলী পোৱালি দুৰ্বল নহয় সেইটো কাৰণে ছাগলী আপোনাৰ গাভিনী অৱস্থাৰ পৰাই সিহঁতক কেলচিয়াম মিনাৰেল মিক্সাৰ এনেকুৱা ধৰণৰ ঔষধ ব্যৱহাৰ কৰি ছাগলীখিনিক সবল কৰি ৰাখিব লাগে। তাৰপিছত যেতিয়া পোৱালি জন্ম হ'ব, জন্ম হোৱাৰ পিছত ছাগলী পোৱালিকেইটা দুৰ্বল নহয়, সুস্থ সবল ছাগলী পোৱালি হ'লে মৰ্টেলিটিটো কম হয়। আপোনাক দেখিব মোৰ ভিডিঅ'ত যে চাৰিওফালে আপুনি বেৰ দি ৰাখিছে আৰু ছাগলীখিনি বাহিৰলৈ যাব নোৱাৰে আৰু বেলেগ ছাগলীও আপোনাৰ আক্ৰান্ত ছাগলী যদি থাকে আহিব নোৱাৰে, সংযোগ নহয়। ইয়াৰ ফলত কি হয়, বেলেগ ছাগলীৰ যিটো আক্ৰান্ত নোহোৱাৰ ফলত আপোনাৰ ছাগলীখিনি মানে ভালে থাকিব পাৰে। এইটো খুব ধুনীয়া। যিসকল পালক আছে আমাৰ ছাগলী পালন কৰিব বিচাৰে তেনেহ'লে ইহঁতক অলপমান পথাৰ এৰিয়াত যদি আপোনালোকে এনেকুৱা ধৰণৰ বেৰ দি আপোনালোকে পালন কৰিব বিচাৰে বা গধূলি আপোনালোকে নিজৰ তাত পাত বা বিভিন্ন ধৰণৰ আমাৰ যিটো কৃত্ৰিম দানা সেইটো আপোনালোকে খুৱাব পাৰে, নহয় জানো? এতিয়া মই আৰু এটা কথা কৈ থওঁ, ছাগলীখিনি প্ৰতিপাল যত্ন লোৱাৰ ক্ষেত্ৰত ইয়াত মোৰ মিছেছৰ অৱদান যথেষ্ট আছে। নিশ্চয়। বেছিখিনি কামেই ছাগলীখিনিৰ ক্ষেত্ৰত মোৰ মিছেছে কৰে। মিছেছে যথেষ্ট কষ্ট কৰে ছাগলীখিনিৰ কাৰণে। গতিকে মিছেছৰ টাৰ্কিও পুহিছিল, নহয় জানো? টাৰ্কিও পুহিছিলে বা বতা চৰা পুহিছিলে আৰু গৰু আছে, নহয় জানো? চাহিৱাল গৰু আছে। তো গোটেই ফাৰ্মিং ছেক্টৰটোৰ লগত জড়িত আৰু আপোনাৰ দুয়োজনে লগ লাগি মানে এটা আদৰ্শ দেখুৱাইছে আমাৰ যুৱক যুৱতীসকলৰ কাৰণে যে ছাগলী পুহিও আমি উপাৰ্জনৰ এটা আদৰ্শ হিচাপে থিয় দিব পাৰোঁ, নহয় জানো? চলিব পাৰি। এতিয়া মই সেই কথাটোলৈ আহিছোঁ যে আপুনি যিহেতু 5 বছৰ ধৰি এই ছাগলী পালনৰ লগতেই জড়িত হৈ আছে, গতিকে এই ছাগলী পালনৰ লগত জড়িত হৈ আপুনি কোনো ব্যৱসায় নকৰে, ছাগলী পালনৰ লগত জড়িত হৈ আপুনি কেনেকুৱা ধৰণৰ উপাৰ্জন কেনেকুৱা বা ইয়াৰ পৰা উপাৰ্জন কেনেদৰে কৰিব পাৰি অলপ কৈ দিয়কচোন। ছাগলী পালন কৰি উপাৰ্জনটো বহুতে নাই বুলি কয় বা ক'ব বিচাৰে, কিছুমানে বহুতে লছ হ'ল বুলি ক'ব বিচাৰে। ছাগলী ফাৰ্ম কৰি মোৰ বহুত লছ হ'ল কিন্তু মই এইটো ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে ছাগলী পালন কৰি আচলতে লছ নহয়। যদি ছাগলীখিনিক যদি ভালকৈ ৰাখিব পৰা যায়, যদি ছাগলী পুহি ছাগলীখিনিৰ প্ৰতি যত্নই নলয় তেতিয়াতো ছাগলীৰ ক্ষেত্ৰত লছ হ'বই। যদি ভালকৈ সিহঁতৰ লগত থকা হয়, ভালকৈ যত্ন কৰা হয়, তেতিয়া ছাগলীয়ে কেতিয়াও লছ নকৰে। এতিয়া এটা খাহী বিক্ৰী কৰিলেই মই 15,000কে যদি এটা খাহী বিক্ৰী কৰোঁ তেতিয়াহ'লে মোৰ এতিয়া 5টা খাহী ৰেডি হৈ আছে। 5টা খাহীত মই 75,000। হয়, খাহী ছাগল আৰু প্ৰফিট আছে, নিশ্চিতভাৱে লাভ আছে আৰু উপাৰ্জনো যথেষ্ট আছে। আৰু যদি ইয়াক বিস্তাৰিত কৰা যায় তাৰ পৰা আৰু লাভাংশ কৰিব পৰা যায়। এতিয়া কথা হ'ল আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক আপুনি কি উপদেশ দিব বিচাৰে? বা ফাৰ্মিং ছেক্টৰটো তেনেকুৱা নহয়, কেতিয়াবা লষ্ট হ'ব পাৰে, কেতিয়াবা লাভৰ মুখ দেখিব পাৰে, এই বস্তুটো তেনেকুৱা ধৰণৰ। এতিয়া আপুনি কণ্টিনিউৱাছলি 5 বছৰ ধৰি আপুনি মানে এই ছাগলী পালনৰ লগত যিহেতু জড়িত হৈ আছে, মই নিবনুৱাসকলক এইটোৱে ক'ব বিচাৰোঁ, আচলতে চাকৰি বুলি নিবনুৱাসকল ঘূৰি ফুৰি বহুত হাবাথুৰি খায়। আজিকালি চাকৰি পোৱাটো ইমান সহজ কথা নহয়। যদি নিবনুৱাসকলে চাকৰিৰ আশা বাদ দি যদি এনেকুৱা ফাৰ্মিং ছেক্টৰত আহে, ছাগলীয়ে হওক, অকল ছাগলী বুলিয়ে নহয়, যিকোনো ফাৰ্মিং কাম কৰিব গ'লে আপোনাৰ লাভ নথকা নহয়, লাভ থাকিব। গতিকে নিবনুৱাসকলক মই আগবাঢ়ি আহিবলৈ মই আহ্বান জনাইছোঁ আপোনাৰ চেনেলৰ যোগেদি।
আৰু দেখিছোঁ আপোনালোকৰ আমাৰ যিখিনি গোট ফাৰ্মৰ লগত মানে জড়িত হৈ যিসকল ব্যক্তি আগবাঢ়ি আহিছে আৰু এসময়ত আমাৰ যেনেকুৱা ব্ৰইলাৰ পদ্ধতিটোৰ যেনেকুৱা মানে যিটো পদ্ধতিৰে ব্ৰইলাৰ বিক্ৰী হৈ আছে যে কোনোবা এজন মানুহক দিয়ে তাৰ পৰা এটা কোম্পানীয়ে উঠাই লৈ গৈ পেলাই বিক্ৰী কৰি দিয়ে নহয় জানো ঠিক তেনেকুৱা ধৰণৰ পদ্ধতি হয়তো ভৱিষ্যতলৈ হ'ব গৈ আছে সকলোৱে পালন কৰিব ছাগলী পালন কৰিব আৰু সেই ছাগলীসমূহ তেওঁলোকক এটা মূল্য নিৰ্ধাৰণ কৰি তেওঁলোকক বিক্ৰী কৰিব পাৰিব গতিকে ভৱিষ্যতে এনেকুৱা ধৰণৰ পদ্ধতি আহিব আৰু কাৰণ ছাগলীৰ যথেষ্ট চাহিদা আছে ইয়াৰ মাংস আপোনাৰ সকলো মানুহে সকলো শ্ৰেণীৰ মানুহে খায় ইয়াত কোনো ধৰা বন্ধা নিয়ম নাথাকে গতিকে গাহৰিৰ ক্ষেত্ৰত কিছু প্ৰব্লেম আহে বা সমস্যাৰ সৃষ্টি হয় বা সিহঁতৰ বেমাৰটো সোনকালে লাগিব পাৰে কিন্তু তাতো ৰিস্ক থাকিলেও যথেষ্ট উপাৰ্জনো আছে কিন্তু ছাগলীৰ বেমাৰৰ ক্ষেত্ৰত এটা প্ৰতিৰোধী ক্ষমতা আছে আৰু সিহঁতক যদি সঠিক সময়ত সঠিক মানে ব্যৱস্থা গ্ৰহণ কৰা যায় তেতিয়াহ'লে ইয়াতে বেমাৰৰ পৰা আক্ৰান্ত হোৱাৰ পৰা ৰেহাই পাব আৰু ভৱিষ্যতেও ধৰক আমাৰ নিবনুৱা যুৱক যুৱতীসকলে আত্মসংস্থাপনৰ পথ এটা উলিয়াব পাৰিব নহয় জানো এইটো কি হয় এইটোত মাইকী ছাগলীখিনি থাকে হয় ইয়াতে মাইকী ছাগলী থাকে ন মাইকীখিনি গাভিনীখিনি ইয়াত থাকে ইয়াতে ৰাখে ইয়াতে মানে চাৰিওফালে আপুনি হেৰি কৰি দি দিছে মানে এইবিলাক আৰু এইটো হৈছে আপোনাৰ মুখ্য যিহেতু আমাৰ হেৰি এনেকৈ দি দিছে মুখ্য চাংঘৰ বাঁহেৰে বনাইছে খুব ধুনীয়াকৈ বনাইছে আৰু ইয়াতে কি ৰাখে দাদা ইয়াতে দুজনী গাভিনী ছাগলী থাকে গাভিনী নহয় এই যে এপটো ছাগলী যি দুজনী আছে বস্তা পাৰি দিওঁ ঠাণ্ডাৰ কাৰণে আৰু এই যে বস্তা ৰাখিছে প্ৰত্যেককে সোমাই দিয়ে ঠাণ্ডাৰ দিনত পিন্ধাই দিয়ে সোমোৱাই দিলে আৰু খুলিব নোৱাৰে তাৰমানে গৰমো পাই থাকিলে ধুনীয়াকে অ'কে ফেনটো কিয় লগাইছে আপুনি গৰমৰ দিনৰ কাৰণে অ'কে ইয়াতে মহ দাহৰ কাৰণে কি কৰে আপুনি মহৰ কাৰণে জগা দিয়া হয় তলত ধোঁৱা দিয়া হয় এইখিনি কৰোঁতে আপুনি যিখিনি আপুনি যিটো ফাৰ্ম বনালে আপুনি বাঁহেৰে বনাইছে বা ধৰক আপুনি টিং আৰু যিখিনি এছবেষ্টৰ লগাইছে আপোনাৰ ইয়াতে কিমান টকা খৰচ হৈছিলে ইয়াতে মোৰ এই ঘৰটো বনাওঁতে আপোনাৰ হাজিৰা বা মোৰ ঘৰৰে আছিলে হাজিৰা চাজিৰা মিলাই প্ৰায় 15,000 টকা খৰচ হৈছিল 15,000 টকা খৰচ হৈছিল ন আৰু এতিয়া আপুনি এইফালে বঢ়াব চাগে নহয় জানো বঢ়াব ন বাঢ়ি আছে হয় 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 এতিয়া খুব ধুনীয়াকৈ বনাইছে আৰু মাটিৰ পৰা ওখত ৰাখিছে আৰু এতিয়া এই কেইবছৰ হ'ল এইটো বনোৱা এইটো মোৰ দুবছৰখিনিতো অলপ চেঞ্জ কৰিব লাগিব কিন্তু পকা খুঁটাকেইটা থকাৰ কাৰণে 10 বছৰটো কথাই নাই ঠিক আছে ইয়াৰ লেটখিনি যিহেতু তলত পৰি আছে এই লেটখিনি কিহত ব্যৱহাৰ কৰিব আপুনি এইখিনি মই খেতিত ব্যৱহাৰ কৰে আৰু যিহেতু অত্যন্ত মানে জৈৱিক সাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰি গতিকে কলৰ মলৰ পৰাও যথেষ্ট পৰিমাণে বহুতে মই সুধিছিলোঁ তেওঁলোকে তাৰ পৰাও যথেষ্ট টকা উপাৰ্জন কৰিব পাৰে মলৰ পৰাও মানে আৰু এই মেচিনটোৰ যোগেদি আপুনি ছাগলীৰ খাদ্য তৈয়াৰ কৰে নহয় জানো কি নেপিয়াৰ ঘাঁহ কাটা ক'ত কেনেকৈ সোমাই অলপমান দেখাই দিয়ক আৰু ক'ৰ পৰা কিনিছিলে আৰু কিমান টকা যাব এনেকুৱা এটা মেচিন যদি কিনিব লাগে মুভিং কৰিব পাৰি নহয় জানো হয় কওকচোন কেনেদৰে এইটো আপোনাৰ অনলাইনত অনা হৈছিলে মেচিনটো মানে অনলাইন এমেজনত দিছিলে হয় এইটো 25,000 টকা পৰিছিলে দামটো এইটো দুটা ফেচিলিটি আছে এইটো ঘাঁহ কাটিব পাৰি আৰু ইয়াত মাকৈ পিচিব পাৰি অ'কে এইটো মাকৈ পিছে আৰু ঘাঁহ কটা এইফালে ঘাঁহ সোমোৱাই দিলে মেচিনটো ষ্টাৰ্ট দি ঘাঁহ সোমোৱাই দিলে এইফালে ধুনীয়াকৈ ঘাঁহ টুকুৰা টুকুৰি হৈ এইফালে ওলাই যাব এইফালে ওলাব আৰু প্ৰায় সৰু সৰু টুকুৰা হৈ ওলাই যিহেতু নেপিয়াৰ ঠাইবিলাক খাব নোৱাৰে ছাগলীয়ে এনেই পেলনি যায় নষ্ট হয় ইয়াত যদি কাটি দিয়া হয় কোনো মানে অনিষ্ট নহয় গোটেইখিনি সিহঁতে খাই পেলাই ঔষধ নহয় জানো মেডিচিনবিলাক আপোনালোকে ৰাখিছে তাতে সময়ে সময়ে আপোনালোকে হেৰি খুৱায় ছাগলীৰ এটা বেমাৰ হয় পেলুৰ কাৰণে আপুনি কি ঔষধ কাৰণে মই এলবুমাৰটো ইউজ কৰোঁ আৰু লগতে ফেৰলিপ এলবুমাৰ পেলু ঔষধটো খোৱাৰ পিছত সিহঁতক 5 দিন বা 7 দিনলৈকে আপোনাক ফেৰলিপ লিভাৰ টনিকটো খুৱাব লাগে যেনে মানুহে ইউজ কৰোঁ ফেৰলিপ নহয় জানো গাখীৰখিনি ক'ত বিক্ৰী কৰে আপোনাৰ যদি গাভিনী গাই মই গাখীৰ বিক্ৰী নকৰোঁ যিহেতু মানে ছাগলী পোৱালিখিনি গাখীৰৰ যথেষ্ট দৰকাৰ হয় মই ছাগলী পোৱালিখিনিকে গাখীৰখিনি খুৱাই দিওঁ হয় গাখীৰৰ মানে ইমান হেৰি নাই চাহিদাটো ইমান এটা নাথাকে আৰু পোৱালিখিনি সবল হ'বৰ কাৰণে গাখীৰৰ মাকৰ গাখীৰটো যথেষ্ট প্ৰয়োজন গতিকে পোৱালিখিনিকে মই খোৱাৰ গাখীৰ উৎপাদনৰ কাৰণে কিবা বেলেগ খুৱাব লাগে নে কিবা ঔষধ দিব লাগে নেকি গাখীৰ যদি কম থাকে তেতিয়াহ'লে গাভিনী অৱস্থাৰ পৰাই সিহঁতক ঔষধৰ মিনাৰেল মিক্সাৰটো আপুনি খুৱাব পাৰে কেলচিয়ামটো খুৱাই থাকিব পাৰে মানে 3 মাহ গাভিনীৰ পৰাই সেইখিনি যদি ইউজ কৰা যায় গাখীৰৰ পৰিমাণটো ছাগলীজনী বাঢ়ে
তেতিয়া পোৱালি অসুবিধা নাপায়। হয় নিশ্চয়।